নমস্কার মোর নাম সুমি বৰা মই হাকুমথা উন্নয়ন খণ্ডৰ বামুনিপথাৰ গাঁও পঞ্চায়তৰ পুৰুষমুখী আত্মসহায়ক গোটৰ এগৰাকী সদস্য গোটৰ নাম হৈছে অৰুন্ধতী গ্ৰাম্য সংগঠন আৰু আমাৰ CLF-ৰ নাম হৈছে সৃষ্টি মণ্ডল পৰ্যায় সংগঠন মই যেতিয়া 2008 চনত এই গোটটোত সোমাইছোঁ তেতিয়া মোৰ কোনো ইনকাম নাছিলে আমাৰ অৰ্থনৈতিক অৱস্থাও খুবেই দুৰ্বল আছিলে এই গোটটোত সোমাই মই প্ৰথমতেই 20,000 টকা ঋণ লৈ চেনিটেশ্যনৰ কাম কৰিছিলোঁ আৰু এই চেনিটেশ্যনৰ কাম কৰি মই সৰ্বমুঠ আপোনাৰ 6,70,000 টকা ইনকাম কৰিছিলোঁ তাৰপিছতে লাহে লাহে আমাৰ ভিঅ' গঠন হৈছিলে তাৰপিছত আমাৰ সৃষ্টি CLF গঠন হ'ল আৰু আমাৰ অৰুন্ধতী গ্ৰাম্য সংগঠনৰ যোগেদি মই এই সৃষ্টি CLF-ৰ পৰা ঋণ লৈ প্ৰথমতেই মুৰ্গীৰ ফাৰ্ম এখন খুলিছিলোঁ তাৰপিছতে আমাৰ ফাৰ্মিঙৰ ফাণ্ডৰ পৰা আমি দুগৰাকী বাইদেউ একেলগে লগ হৈ পেলাই এখন গাহৰি ফাৰ্মো খুলিছোঁ মোৰ বাৰ্ষিক আয় বুলিবলৈ গ'লে মই বছৰেকত আপোনাৰ 2,50,000 টকা ইনকাম কৰিবলৈ সক্ষম হৈছোঁ আৰু আজি এই ইনকাম কৰি মই ঘৰখনতো অৰ্থনৈতিকভাৱে সহায় কৰিবলৈ পাৰিছোঁ তাৰ লগতে মোৰ ল'ৰাক মই ভাল স্কুলত পঢ়াবলৈ সক্ষম হৈছোঁ আৰু এই গোটেইখিনি কৰিবলৈ আজি যি স্বচ্ছল অৱস্থাত মই আছোঁ এই স্বচ্ছল অৱস্থাত মই উপস্থিত হ'বৰ কাৰণে মোক হাকুমথা ব্লকৰ লগতে আমাৰ অসম গ্ৰামীণ জীৱিকা অভিযানে যিখিনি সহায় কৰিছে তাৰ বাবে মই তেওঁলোকৰ ওচৰত চিৰকৃতজ্ঞ